অধ্যক্ষ মহোদয়কে প্রমুখ্য করে সমূহ শিক্ষাগুরু তথা সহকর্মী আমার মরমর ছাত্রছাত্রী সকল আমি জয় জয়তে সকলকে বরপথাৰ মহাবিদ্যালয় ছাত্র একতা সভার তরফের পৰা আন্তরিক অভিনন্দন আর আহি থকা রঙালী বিহুর তথা নতুন বছরের শুভেচ্ছা জ্ঞাপন করছো। আজি সঁচাকৈয়ে বৰপথাৰ মহাবিদ্যালয়ৰ কাৰণে এটা বৰ সৌভাগ্যৰ দিন, যিহেতু আজি আমাৰ বৰপথাৰ মহাবিদ্যালয়ৰ ছাত্ৰ একতা সভাৰ উদ্যোগত, আলোচনী বিভাগৰ উদ্যোগত এখনি অতি আটক ধুনীয়া পাৰ্চি পত্ৰিকা প্ৰস্তুত কৰি উলিয়াইছে। সেয়েহে এই পাৰ্চি পত্ৰিকাখনি আনুষ্ঠানিকভাৱে উন্মোচন কৰিবৰ কাৰণে আমাৰ বৰপথাৰ মহাবিদ্যালয়ৰ সন্মানীয় অধ্যক্ষ মহোদয়ক আমি আমন্ত্রণ করে আনিছো। তেখেত আহি আমার মাজত উপস্থিত হয়েছে। আমি তেখেতক জয় জয় এখনই ফুলাম গামোচাৰে সম্বর্ধনা জানাবর বাবে ছাত্র একতা সভার বিষয়ববীয়া সকলক অনুরোধ জানাইছো। আর তেখেতক সহায় করব কারণে আমার বৰপথাৰ মহাবিদ্যালয়ৰ উপাধ্যক্ষ মুকুল সন্দিকৈ স্যারক অনুরোধ জানাইছো। জয় জয় আমার অধ্যক্ষ মহোদয়ক এখনই ফুলাম গামোচাৰে সম্বর্ধনা জানাবর বাবে আর এপাহ কেতেকি ফুলনে আমার এই স্মৃতি কথাখানি পার্শ্বী পত্রিকাখানি উন্মোচনৰ প্ৰাক মুহূৰ্তত শ্ৰদ্ধাৰ অধ্যক্ষ মহোদয়ক চমুকৈ দুআষাৰ মন্তব্য আগবঢ়াবৰ বাবে আমি অনুৰোধ জনাইছো। চারিটা কক্ষ বনাইছে শব্দ কিন্তু
কাব্যকানন দিবি ভাল আলু সাইডা ঘড়ি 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 চলে না চলে ওয়ান জিরো মানে ওয়ান আলোচনী সম্পাদক হিমাংশু গগৈক মই ধন্যবাদ জ্ঞাপন কৰিছোঁ আৰু তেওঁৰ লগত সহযোগ কৰা মুছাহাৰী প্ৰফেচৰ মুছাহাৰী পাঠক গগৈক ধন্যবাদ জ্ঞাপন কৰিছোঁ তেওঁলোক তিনি ধৰণৰ যথেষ্ট কষ্ট কৰি আছে আৰু বাকী যিসকল ছাত্ৰ ছাত্ৰীৰ বিষয়ববী আছে তেওঁলোকলৈ মই প্ৰথমতে ধন্যবাদ জ্ঞাপন কৰিছোঁ মোৰ শ্ৰদ্ধাৰ সহকৰ্মীবৃন্দ আৰু মৰমৰ ছাত্ৰ ছাত্ৰীসকল আমি ইতিমধ্যে গম পাইছোঁ যে এখন আটকধুনীয়া পাঠ্য পত্ৰিকা প্ৰস্তুত কৰি উলিওৱা হৈছে বক্স টাইপ এখন কিতাপ নিচিনা ৰাউণ্ড টেবুলত এনেধৰণৰ পাঠ্য পত্ৰিকা মই বছৰে প্ৰথম আজিয়ে দেখিছোঁ আমি বৰপথাৰ মহাবিদ্যালয়ত আৰু 15 বছৰমানৰ আগত পাঠ্য পত্ৰিকা উলিয়াইছিলোঁ কিন্তু এনেধৰণৰ নৰ ওপৰত পাঠ্য পত্ৰিকা মই মোৰ জীৱনত মই প্ৰথম দেখিছোঁ মোৰ নিজৰ অভিজ্ঞতা প্ৰকাশ কৰিছোঁ ভাল পাইছোঁ খৰচ হৈছে যথেষ্ট খৰচ হৈছে গতিকে মই ছাত্ৰকতাৰ পৰা যিসকল বিষয়ববীয়া তেওঁলোকক কৈছিলোঁ যে তোমালোকে পাঠ্য পত্ৰিকা এখন বনোৱা মই ভবা নাই যে ইমান পইচা খৰচ হ'ব বা তেওঁলোকে যে এনেকৈ কৰিছে মই ভাবিছোঁ আগতে আমি দিয়া নিচিনাকৈ এনেছে দুটাই দি পেলাই এনেকৈ বোলো পুতি পেলাই দিম আৰু ইফালে দুখন ক্লাছ কৰাই দিম তেনেকৈ ভাবিছিলোঁ কিন্তু এওঁলোকে এনেকৈ প্ৰস্তুত কৰি উলিয়ালে মোক ক'লে যে ছাৰ পাঠ্য পত্ৰিকাখনত বোলে 37,000 টকা খৰচ কৰিলোঁ মোৰ এখন কিতাপ নে কি হ'ব টোকালত তাৰপৰা তেওঁক ক'লে যে ছাৰ এনেকৈ বক্স টাইপ কৰিছোঁ মোৰ পইচা ভাল হৈছে মই তেওঁলোকক এইটো এলাউ কৰি দিছোঁ আৰু এতিয়া মই অনুভৱ কৰিছোঁ যে ভালেই হৈছে ভাল লাগিছে দেখি গতিকে এনেকুৱা এখন পাঠ্য পত্ৰিকা বৰপথাৰ মহাবিদ্যালয়ত প্ৰস্তুত হৈছে গতিকে ইয়াত গাঁথনিটো ভাল লাগিছে যে শব্দশিল্প দিছে প্ৰথম আৰু ব্যৱস্থাপনা আছে ব্যৱস্থাপনা আৰু যিসকল ব্যক্তি ইয়াত জড়িত হৈ আছে ছাত্ৰকাৰ বিতৰ্কা তেওঁলোক আছে বাক্য কাব্যকানন আছে ইয়াত তাৰপৰা দিছে বিবিধা আৰু দিছে আলোক কক্ষ গতিকে 4টা ভাগত পাঠ্য পত্ৰিকাখন প্ৰস্তুত কৰি উলিওৱা হৈছে আৰু এইটো পৰিকল্পনা কৰিছে আমাৰ অঞ্জু বৰা আৰু বিতুল কলিতাই গতিকে মই তেওঁলোকলৈ পুনৰ ধন্যবাদ জ্ঞাপন কৰিছোঁ আৰু যিসকল ছাত্ৰ ছাত্ৰীয়ে এই পাঠ্য পত্ৰিকাখনক মানে যি লিখিছে গল্প প্ৰবন্ধ বা যি লিখিছে বিবিধা যি লিখিছে তেওঁলোকলৈও মই ধন্যবাদ জ্ঞাপন কৰিছোঁ আৰু তেওঁলোকক সৌভাগ্য শিকিল বুলি মই ভাবিছোঁ কাৰণ এই পাঠ্য পত্ৰিকাখনক তেওঁলোকৰ লিখনি প্ৰথম প্ৰকাশ পাইছে আৰু এই পাঠ্য পত্ৰিকাখন আমাৰ থাকি যাব এই বছৰে বছৰে আমি উলিয়াব পাৰিম এখন স্থায়ী উপস্থাত থাকি যাব গতিকে সেইকাৰণে এখন এটা কথা মই এতিয়া চিন্তা কৰিছোঁ যে এখন সংৰক্ষণ কৰি ৰখাটো আমাৰ কাৰণে এটা সমস্যা হ'ব পাৰে কাৰণ পাঠ্য পত্ৰিকাখন আমি যেনেকৈ আগতে এনেকৈ নটিছ বোৰ্ড টাইপ আমি থৈ দিওঁ কিন্তু এখন নটিছ বোৰ্ড তাত থৈ দিব পৰা হ'ব এখন সদায় ডেইলি উলিয়াব লাগিব ডেইলি সোমাব লাগিব নহ'লে ৰুমৰ ভিতৰত টাইম থাকিব কোনোবা এটা ৰুমত নহ'লে ৰাখিব লাগিব এনেকৈ অপেন আমি এখন ৰাখিব নোৱাৰিম নহ'লে লাইব্ৰেৰীত থ'ব পৰা লাইব্ৰেৰীতে বেষ্ট হ'ব লাইব্ৰেৰীত জেগা আছে বেক চাইডে গতিকে আমি এই পাঠ্য পত্ৰিকাখন আমি লাইব্ৰেৰীত থ'ম বুলি আজি আমি সিদ্ধান্ত গ্ৰহণ কৰিছোঁ গতিকে আজি ইয়াত থাকিব গধূলি হোৱাৰ লগে লগে গতিকে মই সকলো ছাত্ৰ ছাত্ৰীয়ে অনুৰোধ জনাইছোঁ তোমালোকে লিখিবলৈ চেষ্টা কৰা ইয়াত তোমালোকৰ ওলক আকৌ যিখন আমাৰ মেগাজিন আমি এইবছৰ উলিয়াব নোৱাৰিলোঁ নেক্সট ছেশ্যনত আমি উলিয়াম বুলি ভাবিছোঁ গতিকে তাতো তোমালোকে লিখা যোৱা বছৰ আমি আলোচনী উলিয়াব পৰা নাই গতিকে সকলোৱে মিলিজুলি আমি আলোচনী উলিয়াম আলোচনীৰ কাৰণে আমাৰ যিটো পইচা আছিলে এইখনতে আমি যথেষ্ট খৰচ হৈ গৈছে আৰু এতিয়া গভৰ্ণমেণ্টৰ নীতি নিয়ম অলপ বেলেগ হৈছে গতিকে অলপ ফাইনেন্সিয়েল অলপ প্ৰব্লেম হৈ আছে সকলো কলেজৰ অকল আমাৰ বুলি নহয় গতিকে তথাপিতো আমি উলিয়াবলৈ চেষ্টা কৰিম এইখন কলেজৰ আলোচনী হ'ব গতিকে সেইটো মই চেষ্টা কৃতি নকৰোঁ গতিকে সকলোকে মই ধন্যবাদ জনাই পাঠ্য পত্ৰিকাখন উন্মোচন হ'ল বুলি ঘোষণা কৰিছোঁ ধন্যবাদ মৰমৰ শিক্ষাগুৰুসকল মুঠতাৰ আৰু মোৰ গতিকে মৰমৰ বন্ধু ভাইটি বন্ধু আচলতে এই পৰিকল্পনাটোহে মোৰ আচলতে ইয়াৰ আগতে যিখন পাঠ্য পত্ৰিকা উলিয়াইছিলে তাৰে দাদাজনে মোক ক'লে যে আমাৰ যিখন পাঠ্য পত্ৰিকা আমি উলিয়াইছিলোঁ এখন যিহেতু নটিছ বোৰ্ডৰ নিচিনাকৈ উলিয়াইছিলে গতিকে সালসলনি কৰিবলৈ কিছু কঠিন হ'ল আৰু পৰ্যায়ক্ৰমে এখন লুপ্ত হৈ গ'ল গতিকে আশা কৰিছোঁ তুমিও ঘৰৰ ওচৰ সম্পৰ্কীয় ভাইটিও গতিকে সেই সপোনটো মোৰ বাস্তৱ কৰি আশা কৰিলোঁ বুলি ক'লে তেখেতে তাৰপিছত মই ক'লোঁ মই কথা দিলোঁ মই যিমান দূৰ চেষ্টা কৰিম
আৰু এই মুহূৰ্তত মই ডক্টৰ মনকো ধন্যবাদ দিছোঁ তেখেতক মই যিধৰণে কৈছিলোঁ আৰু যিধৰণে ভাবিছিলোঁ তেখেতে সেইধৰণে মোক খৰচখিনি দিয়াৰ বাবে হয়তো আজি এইটো পৰ্যায়ত এইফালে পাইছেহি আৰু এই দাদাজনকো মই এই মুহূৰ্তত নাম ল'ব লাগিব তেখেতে তেখেতক মই যেনেদৰে কথা দিছিলোঁ তেনেকেই সম্পূৰ্ণ কামখিনি মই কৰিবলৈ চেষ্টা কৰিছিলোঁ প্ৰথমতে বহুত প্ৰত্যাহ্বানৰ সন্মুখীন হৈছিলোঁ যিহেতু তোমালোকে জানাই সকলোৱে জানে ফাৰ্নিচাৰত যিকোনো এটা বস্তু ডিষ্ট্ৰিক বনাবলৈ দিলে যিহেতু এতিয়া বিহুৰ সময় গতিকে আগধন লাগে আগধন অৰ্থমতে কোনো ধৰণৰ বস্তু সিহঁতে বনাবলৈ ইচ্ছুক প্ৰকাশ নকৰে আৰু দ্বিতীয় কথাটো হ'ল সেইকাৰণে মোৰ অকণমান আগধনৰ প্ৰয়োজন হৈছিল তথাপিও মই ঘৰৰ ফালৰ পৰা মানে চবেই ক'লোঁ আগধনি কামখিনি কৰোৱালোঁ আৰু দ্বিতীয় কথাটো হ'ল ইয়াৰ লিখনিও পঢ়িবিলাক এই লিখনি মোৰ যোৱা বছৰৰ যিখন আমাৰ পেপাৰ মেগাজিনৰ কাৰণে দিয়া আছিল লিখনি মোৰ যথেষ্ট দীঘলীয়া হৈছিল সেইকাৰণে আমি যিসকলৰ কবিতা বা অৱদান পাতি ইয়াত বা চিঠি পত্ৰ প্ৰকাশ পোৱা নাই তেওঁলোকে মোক যাতে বেয়া নাপায় বা সন্দুক প্ৰকাশ নকৰে কাৰণ যথেষ্ট দীঘলীয়া হ'লে প্ৰাচীন পত্ৰিকাখনত প্ৰকাশৰ বাবে অসুবিধা হয় গতিকে প্ৰকাশ কৰিব নোৱাৰিলোঁ তাৰ বাবে মই তোমাৰ কথা ক্ষমা প্ৰাৰ্থী আৰু মই এজন ব্যক্তিক জন্ম আহিলোঁ মোৰ মামা হয় সেইকাৰণে এইখন বনাইছে তেন্তে প্ৰায় কৰ্মব্যস্ততাৰ মাজতো প্ৰায় 15 দিনৰ ভিতৰত এখন অনাগত দিনত ভাইটি ভাইসকলে ইয়াক এটা নতুন পৰ্যায়